যোৰহাটৰ ভুৱাপুখুৰীত নিজৰ বাসগৃহৰ এটাৰ কোঠাৰ ভিতৰত এগৰাকী বৃদ্ধা মাতৃ কংকালখাৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাৰ চাঞ্চল্য বৰ্তমানো অব্যাহত আছে আৰু বহুখিনি প্ৰশ্ন উত্থাপন হৈছে বৰ্তমান যে তেখেতৰ লগত একেলগে থকা মামণি দত্ত নামৰ জ্যেষ্ঠা কন্যাগৰাকীৰ যি তিক্ততাপূৰ্ণ সম্পৰ্ক আছিলে মাতৃ অনুপমা দত্তৰ সৈতে তাৰ ফলতে তিল তিলকৈ মৃত্যুক আঁকোৱালি ল'বলগা হ'ল নেকি অনুপমা দত্তই। কিছু তথ্য আমি লাভ কৰিছোঁ যে অনুপমা দত্তক দীৰ্ঘদিন ধৰি এখন হোটেলৰ পৰা খাদ্যৰ যোগান ধৰি আহিছিলে জিন্তু নামৰ সমীপতে থকা বাহানাত থকা হোটেলখনৰ গৰাকীয়ে, আৰু সেই জিন্তুক অৱশেষত সেই খাদ্য যোগানো বন্ধ কৰি দিছিলে মামণি দত্তই। মই সবিশেষ জিন্তুৰ পৰা জানিব বিচাৰিম কি হৈছিলে, কেনেধৰণে সেই অৰ্ডাৰটো তুমি লাভ কৰিছিলা আৰু পাছত কি হৈছিলগৈ? আজি এবছৰ পূৰ্বে মোৰ লগত মামণি দত্তই কণ্টেক্ট কৰিছিলে যে কৈছিলে তুমি এনেকৈ নিৰামিষ ভাত দিব পাৰিবা নি। মই বোলো ঠিক আছে পাৰিম, তাৰপৰা দুসাজ দিব লাগিব, ঠিক আছে পইচা পাতি কথাও পাতিলোঁ। তেনেকৈ মই পৰ্যায়ক্ৰমে খাদ্য দি গ'লোঁ। খাদ্য দি যাওঁতেও মাজতে অলপ অসুবিধাৰ সন্মুখীন হৈছিলোঁ, আৰু তেনেকৈ দি গৈ গৈ আজি ছমাহৰ পূৰ্বে মোক খাদ্য দিবলৈ বন্ধ কৰিলে। ছমাহ পূৰ্বে মোক এদিন ফোন কৰিলে যে তুমি খাদ্য যোগান ধৰিব নালাগে। মই কিয়, মোক কিবা বেয়া হৈছে নি খাদ্য দিয়াত বা কিবা অৱহেলা কৰিছোঁ নি? তেনে সুধিলত ক'লে যে বোলে নহয়, আমাৰ এই ৰিলেশ্যনৰ কোনোবা আহিব, দুদিনমান খাদ্য দিব নালাগে। মই ভাবিছিলোঁ দুদিনমান খাদ্য দিব নালাগে, সেইকাৰণে তাতে তাৰপিছত সম্পূৰ্ণৰূপে বন্ধ কৰি দিলে। তাৰপৰা সম্পূৰ্ণৰূপে মানে এসপ্তাহ হৈ গ'ল, দুসপ্তাহ হৈ গ'ল, ফোন কল ৰিচিভ নকৰে, হেৰি নকৰে। তাৰপৰা ভাবিলোঁ চাগে খাদ্য যোগান ধৰিব নালাগে আৰু। এদিন মোক ক'লে যে তুমিবিলাক খাদ্য যোগান ধৰিব নালাগে, আৰু মই সবিশেষ নুসুধিলোঁ। আৰু মই তাত এটা পে'মেণ্ট পাবলৈও থাকিলে, 1350 টকা পে'মেণ্ট এটা পাবলৈও থাকিলে, কিন্তু তাৰপিছত মই কল কৰোঁ, তেওঁক লগ ধৰিবলৈ বিচাৰোঁ। তেওঁ আপোনাৰ সৈতেতো বহুত মানে আন্তৰিক সম্পৰ্ক আছিলে, হয়নে অনুপমা দত্তৰ বৃদ্ধাগৰাকী? হয়, আইতা, আমাৰ আইতা বুলিয়ে কৈছোঁ, কাৰণ মই যেতিয়া প্ৰথমবাৰ খাদ্য যোগান ধৰি ধৰি গৈ আছিলোঁ তেতিয়া মোৰ মানে একদম ক্ল'জ হৈ গৈছিলে আইতাগৰাকী, আৰু মানে সদায় পাই থকা, আৰু মোক তেনেকৈ হেৰি নিৰামিষ দিবলৈ কৈছিলে। কিন্তু মই তেওঁ জীয়ৰী মামণি দত্তক সুধিছিলোঁ, আপুনি যে আইতাগৰাকীক নিৰামিষ দিবলৈ কৈছে, কিহৰ কাৰণে মাছ মাংস দিবলৈ কিয় হাক দিয়ে? বোলে কোনো দৰকাৰ নাই, পইচা কোনে দিব, পইচাটো মইহে দিম তোমাক, সেই গতিকে তুমি মই যেনেকৈ কৈছোঁ তেনেকৈ দি যাবা। কিন্তু পৰ্যায়ক্ৰমে মোৰ বেয়া লাগিলে, মই আপোন হৈ গ'ল আইতাগৰাকী, সেইকাৰণে মোৰ ঘৰৰ পৰাই ঘৰত মোৰ যিখিনি খাদ্য মানে বনোৱা হয় মোৰ কাৰণে বা মোৰ ঘৰখনৰ কাৰণে, তাৰপৰাই মই মাছ মাংস নি পেলাই মই আইতাগৰাকী খাদ্য যোগান ধৰিছোঁ। কথা আপুনি এটা কৈছিলে যে প্ৰায়ে ঘৰখনৰ ভিতৰত আবদ্ধ কৰি ৰখা হৈছিলে অনুপমা দত্ত, দৰ্জা বাহিৰৰ পৰা বন্ধ কৰি থোৱা হয়, গ্ৰিলতো তলা মাৰি থোৱা হয়, আৰু বাহিৰৰ যিখন চৌহদৰ গেট সেই লোহাৰৰ গেটখনতো বন্ধ কৰি থোৱা হয়, তলা মাৰি থোৱা হয়। কিমানবাৰ তেনেকুৱা পাইছে আপুনি? আৰু আপুনি কৈছে যে আপুনি সেইবাবে খাদ্য খিৰিকীয়ে দিব লগা হয়। হয়, মই খাদ্য আইতাগৰাকীক খাদ্য দিওঁতে মই বহুত অসুবিধাৰ সন্মুখীন হ'লোঁ, কাৰণ তেওঁ জীয়ৰী মামণি দত্ত নাথাকেই, তেওঁক পাবলৈতো বহুত টান। মই আজি 7 মাহমান খাদ্য দিলোঁ, 7 মাহত মই 7 দিনমানহে ভালকৈ পাইছোঁ নেকি? তেওঁ কি কৰে ক'লৈ যায় নাজানো, আৰু ঘৰৰ ভিতৰত সোমাই থাকিলেও মই মাতিলে কোনো ৰেছপন্স নাই। সেই গতিকে মই কেতিয়াবা গিলৰ ওপৰেদি গৈ পেলাই আইতাগৰাকীক খিৰিকী ফাঁকেদি মই খাদ্য দিবলগীয়া হয়, আৰু গিলৰ ওপৰি যাওঁতে মোৰ কেইবাবাৰো অসুবিধাৰ সন্মুখীন হৈ মই ইঞ্জিয়ৰ হৈছোঁ, মোৰ হাততো দুখ পাইছোঁ বা মোৰ এই বেক চাইডে তেনেকুৱাতো দুখ পাইছোঁ, কিন্তু তেওঁ জীয়েকৰ কোনো কাণষাৰ নাই। কিন্তু মই এই কথাবোৰ কয়নে আইতাই কৈছেনে, কেতিয়াবা শ্বেয়াৰ কৰিছেনে আপোনাৰ সৈতে? হয়, আইতাই কয় ছাৰ বোলে মোক এনেকুৱা কৰি থৈছে, পিঞ্জাবদ্ধ কৰি থৈছে, সেইটো ক'বলৈ গ'লে পিঞ্জাবদ্ধ কৰি থৈছিলে আইতাগৰাকী। কিন্তু মই খিলিকি ফাঁকেদি মই খাদ্য যোগান ধৰি ধৰি বেয়াও লাগে মানুহগৰাকীক, কিন্তু মানুহগৰাকী বহুত অত্যন্ত চাফা আৰু পৰিষ্কাৰ আছিলে আৰু কথা বতৰাও ভাল আছিলে। আৰু শেষত মই এটা কথা জানিব বিচাৰিম যে মামণি দত্ত যিগৰাকীক মানসিকভাৱে অসুস্থ বুলি কৈ অহা হৈছে, আপোনাৰ লাগেনে কথা বতৰা পাতি বা তেওঁৰ যিখিনি এক্টিভিটিজ, তেওঁৰ দৈনন্দিন যিখিনি কাৰ্যক্ৰমণিকা, সেইখিনি দেখি কেনেকুৱা লাগে? তেওঁ আপোনাক যি অৰ্ডাৰ দিছিলে ভাত যোগানৰ বাবে, খাদ্য যোগানৰ বাবে, কেনেকুৱা লাগে? তেওঁ মানসিকভাৱে অসুস্থ যেন লাগেনে? সম্পূৰ্ণভাৱে নালাগে, মানসিকভাৱে অসুস্থ নালাগে। কিয় কৈছোঁ, কাৰণ মোৰ লগত যেনে কথা পাতে বা মোৰ লগত যিখিনি লেনদেন আছিলে টকা পইচা, ধৰি লওক আজি মোক ধৰি লওক ফুল পে'মেণ্ট দিব লাগে বুলি মই বিচাৰিলে, তেওঁ মোৰ সতীৰ্থ ব্যৱসায়ী দীপজ্যোতি নাথৰ ওচৰত আধা পে'মেণ্ট দি পেলাই গুচি যায়। ধৰি লওক সেই মানুহগৰাকী কি আপুনি অসুস্থ বুলি ক'ব? নগৰলৈ অহা যোৱা কৰি থাকে, নগৰলৈ অহা যোৱা কৰি থাকে, দিনটো আমাৰ তিনিআলি ফালে বজাৰ সমাৰো কৰে, আৰু চচুপীয়া দেখিয়ে আছে সবখিনি, আৰু এইটো নিজে তদন্ত কৰিলে ভাল হয় আৰু। হয়,
হয় ধন্যবাদ জনাইছো আৰু এনে ধৰণে ইতিমধ্যে আমি আৰু এগৰাকী প্ৰত্যক্ষদৰ্শী লাভ কৰিলো জি অনুপমা দত্তক দীৰ্ঘদিন ধৰি সাত মাহ ধৰি খাদ্য যোগান ধৰি আহিছিলে আৰু পাছত অৱশেষত তেখেতৰ জ্যেষ্ঠা জি কন্যা মামনি দত্তই সেই খাদ্য যোগানৰ দিয়াটো বন্ধ কৰি দিছিলে আৰু তেখেতে প্ৰত্যক্ষদৰ্শী আছিলে যে কেনেধৰণে অনুপমা দত্তক কোঠাৰ ভিতৰত আবদ্ধ কৰি ৰখা হৈছিলে গ্ৰিল তলা মাৰি থোৱা হৈছিলে আৰু যি প্ৰশ্ন উত্থাপন হৈছে যে মামনি দত্তক কেন্দ্ৰ কৰি যে তেওঁ যে মানসিকভাৱে অসুস্থ বুলি কৈ অহা হৈছে ওচৰ চুবুৰীয়া বা তেওঁৰ সৈতে সম্পৰ্ক থকা লোকসকলে কিন্তু এইটো কথা কৈ আহিছে যে তেওঁ মানসিকভাৱে এনে অসুস্থ হোৱা বুলি বিশ্বাস কৰিবলৈ টান পাইছে আৰু এই ক্ষেত্ৰত স্থানীয় লোকসকলে এক তদন্ত দাবী কৰিছে হয় কি ক'ব হয় আমি তেখেতৰ পৰিয়ালৰ সৈতে আমি জানো পূৰ্ণকান্ত দত্ত মৃত্যু হোৱাৰ পিছতে অনুপমা দত্তৰ এনেকুৱা এটা অৱস্থা হৈছে বুলি আমি ধাৰণা কৰিছোঁ যিহেতু আমি আগতে সেই পৰিয়ালটোলৈ গৈছিলোঁ ব্যক্তিগতভাৱে ৰাজহুৱা স্বাৰ্থ খাতিৰত গতিকে এই যিটো তদন্ত ভোগদৈ আৰক্ষী থানাই কৰিছে কিন্তু সঠিক ৰূপত আগবঢ়া নাই প্ৰথম দিনাই আহিলে আহি পেলাই চালে বাই কৰাই পেলাই গুচি গ'ল গতিকে আমি আশা কৰোঁ এইটো ক্ষেত্ৰত জহা জিলা আৰক্ষী অধীক্ষক মহোদয় এটা সজোৰ তদন্ত কৰে যিহেতুকে আমাৰ অঞ্চলটো বদনাম হৈছে সেই অঞ্চলটো বদনামৰ পৰা মুক্ত কৰিবলৈ হ'লে যোৰহাটৰ আৰক্ষী অধীক্ষকে সঠিক ৰূপত এইটো তদন্ত আগবঢ়াব লাগিব হয় ধন্যবাদ জনাইছোঁ আৰু আমিও আহ্বান জনাম যে এইটো এটা সঠিক দিশত তদন্ত হওক আৰু বিশেষকৈ মামনি দত্ত কিমান পৰ্যায়ৰ মানসিক ৰোগী সেই কথা এতিয়ালৈকে কিন্তু পৰীক্ষা কৰা হোৱা নাই আৰু যিখিনি তথ্য ইতিমধ্যে ওচৰ চুবুৰীয়াই জানিবলৈ দিছে সেই তথ্যখিনিৰ আধাৰত যদি আৰক্ষীয়ে তদন্ত আগবঢ়াই নিয়ে তেনেহ'লে আৰু বহু বিস্ফোৰক তথ্য পোহৰলৈ অহাৰ পূৰ্ণ সম্ভাৱনা আছে যোৰহাটৰ পৰা গৌতম বৰা নিউজ 18 অসম নৰ্থ ইষ্ট